স্বাগতম জানাইছো আমার ইউটিউব চ্যানেল অ অচিনাকি আন্দামানলৈ। বহুদিন লগ লওঁতে গ'ল, আমি লকডাউনৰ কাৰণে ঘৰৰ ভিতৰত আবদ্ধ হৈ থাকিলোঁ বহুদিন। লকডাউনৰ পাছত আমি অকণমান ওলাই আহিছোঁ। এইবাৰ ভাবিছোঁ আমি আন্দামানৰ ইতিহাসৰ বিষয়ে অলপ আপোনালোকক জনাম। আন্দামানৰ ইতিহাস যদিও চুটি হয় কিন্তু জানিবলগীয়া বহুত কথা আছে, বহুত নজনা কথা আছে, আমিও বহুত কথা নাজানো। কিতাপো কিনি আনিছোঁ আপোনালোকক জনাম বুলি। আহক আমি অলপ অলপকৈ আগবাঢ়ি যাওঁচোন আপোনালোকক আমি কি কি দেখুৱাব পাৰোঁ আন্দামানৰ ইতিহাসৰ বিষয়ে। আমি বৰ্তমান আছোঁ চাথাম দ্বীপত। আন্দামান নিকোবৰ দ্বীপপুঞ্জৰ এটা সৰু দ্বীপ হয়, নামটো হৈছে চাথাম। এই চাথাম দ্বীপটোৱেই হৈছে আন্দামানত আধুনিক জনবসতি আৰম্ভ হোৱাৰ প্ৰথম দ্বীপ। এই কিতাপখনত লিখা আছে যে 10 মাৰ্চ 1858 চন ডক্টৰ জে পি ৱাকাৰ নামৰ এজন মানুহে প্ৰায় 200 জন মানুহ লৈ পিনি এই চাথাম দ্বীপত ভৰি দিছিল। তাৰ পৰাই এই আন্দামান নিকোবৰ দ্বীপপুঞ্জত আধুনিক জনবসতিৰ দিন আৰম্ভ হয়। বলক এই দ্বীপটোত কি কি আছে অকণমান আমি চাওঁগৈ। চাথাম দ্বীপৰে এটা অঞ্চলত মোৰ পিছফালে যিটো দেখিছে এইটো হৈছে এটা বোম পিট, মানে ইয়াত জাপানীসকলে ইয়াত বোম পেলাইছিল। বোম পেলোৱাৰ ফলত এটা ডাঙৰ গাঁতৰ সৃষ্টি হৈছিল। এতিয়া বৰষুণ দিয়াৰ কাৰণে পানী জমা হৈ আছে। ইয়াত কিমান ডাঙৰ এটা বোম পৰিছিল আপুনি নিজেই চিন্তা কৰক। 1943 চনত যেতিয়া জাপানীসকলে এই আন্দামানখন অধিগ্ৰহণ কৰি লৈছিল তেতিয়া তেওঁলোকে ইয়াত ভালেমান বোম পেলাইছিল। তাৰে বোম পেলোৱাৰ এটা চিহ্ন হৈছে এইটো। এইটো চাথাম দ্বীপৰ, এইটো হৈছে চাথাম মেমৰিয়েল, ৱাৰ মেমৰিয়েল। এই চাথামৰ যোনটো স্মাৰক হয় এই স্মাৰকটো সেইসকল মুক্তিযুঁজাৰুৰ স্মৃতিত বনোৱা হৈছে যিসকলক 1857 চনৰ চিপাহী বিদ্ৰোহত ব্ৰিটিছে ধৰি লৈ আহি পেলাই আন্দামানলৈ লৈ আহিছিল। তাত প্ৰায় 200 জন মুক্তিযুঁজাৰুক ব্ৰিটিছসকলে ধৰি লৈ আহিছিল আৰু সেই মুক্তিযুঁজাৰুসকলক এই দ্বীপটোলৈ, চাথাম দ্বীপটোলৈ 10 মাৰ্চ 1858 চনত লৈ অহা হৈছিল। ২০০৮ চনত সেই যি 200 জন মুক্তিযুঁজাৰুক ইয়ালৈ অনা হৈছিলে তাৰ 150 বছৰীয়া জয়ন্তী সম্পূৰ্ণ হৈছিলে আৰু তাৰ স্মৃতিতেই 2008 চনত এই যোনটো স্মাৰক সেই স্মাৰকটো উদ্ঘাটন কৰা হৈছিলে। আন্দামানত যেতিয়া জাপানীসকল আহিছিলে তেতিয়া তেওঁলোকে ইয়াৰ নিজৰ সুৰক্ষাৰ কাৰণে বহুতো বাংকাৰ বনাইছিলে। তাৰে ভিতৰত এটা বাংকাৰ এই চাথাম যোনটো আইলেণ্ড আছে তাত আছে, এইটো জাপানীজ বাংকাৰে লিখা হৈছে। এই বাংকাৰটো যদি দেখা পায় এটা বহুত ডাঙৰ বাংকাৰ, এইটো চাগে আন্দামানৰ ভিতৰত এটা ডাঙৰ বাংকাৰ জাপানীজ বাংকাৰৰ ভিতৰত পৰিব। আৰু এই গোটেই বাংকাৰটোৰ ভিতৰত মই অলপ দেখুৱাই দিছোঁ বাৰু। এই বাংকাৰটোৰ যোনটো প্ৰৱেশদ্বাৰ হয় এণ্ট্ৰি এইফালেদি হয় আৰু এইফালে সোমাব পৰা যায়। ইয়াতে খুব সম্ভৱ গোটেই বাংকাৰটো দেখি এনেকুৱা লাগিছে যথেষ্ট ডাঙৰ বাংকাৰ আৰু ইয়াৰ ভিতৰত কেইবাটাও কোঠা আছে। কিন্তু আমি এই বাংকাৰটো মই ভিতৰৰ ৰাস্তাটো দেখুৱাই দিছোঁ। এইটোৱেই ৰাস্তা যিফালেদি তাৰ বিভিন্ন কোঠাবিলাক আছে তাত সোমাব পাৰে। কিন্তু আমি বাংকাৰটোৰ ভিতৰলৈ নাযাওঁ সুৰক্ষাজনিত কাৰণত বহুদিনৰ পৰা পৰিত্যক্ত অৱস্থাত আছে। ইয়াত সাপ থাকিব পাৰে বা যিকোনো
বিশেষকৈ সাপৰে ভয় আছে কাৰণ আন্দামানত বহুত সাপ আছে আৰু আন্ধাৰো আজি বতৰো বৰষুণ দি আছে সেইকাৰণে আমাৰ সুৰক্ষাৰ কাৰণে আমি ভিতৰলৈ নাযাওঁ কেতিয়াবা যদি আমি বেছি মানুহ আহোঁ এইটো এক্সপ্ল'ৰ কৰিবলৈ যত্ন কৰিম বাৰু মোৰ পাছফালে যিটো দেখিছে এইটো হৈছে চাথাম চ' মিল মানে অসমীয়াত ক'বলৈ গ'লে কাঠকটা মিল এইটো হৈছে এছিয়াৰ ভিতৰতে আটাইতকৈ পুৰণি যিবিলাক চ' মিল আছে তাৰ ভিতৰত এটা চ' মিল হয় এইটো খুব সম্ভৱতঃ 1893 চনত প্ৰতিষ্ঠা কৰা হৈছিলে তেতিয়াৰ পৰা এই যিটো মিলটো কণ্টিনিউয়াছ চলি আহিছে আজি দেওবাৰ কাৰণে আমি মিলটোৰ বিশেষ আমি দেখুৱাব নোৱাৰিম যেতিয়া খোলাবাৰ থাকিব তেতিয়াই মিলটোৰ ভিতৰলৈ গৈ কি কি কেনেকুৱা কাৰুকাৰ্য হয় আমি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম ইয়াৰ যিবোৰ কাৰুকাৰ্য হয় সেইবিলাক অতি পুৰণিকালৰ হয় পুৰণিকালৰ মানে 1800 শতিকাৰে হয় কোৱা শুনা গৈছে যে ইয়াৰ পাৰ্টছবিলাক আজিকালি পাবলৈ নাই এই পাৰ্টছবিলাক ইয়াতে বনাই লৈ তেওঁলোকে লোকে কাম চলাবলগীয়া হৈছে মিলটো এতিয়াও কাৰ্যক্ষম হয় এছিয়াৰ ভিতৰত এইটো সৰ্ববৃহৎ এটা মিল হয় যিদিনাখন খোলা থাকিব আহি আপোনালোকে মিলটোৰ ভিতৰত দেখুৱাবলৈ চেষ্টা কৰিম আন্দামানত আমি ইয়াৰ আগতেই কৈছিলোঁ যে বহুত জাপানীজ বাংকাৰ আছে যিবোৰ জাপানীজসকল ইয়াত যেতিয়া ৰাজত্ব কৰিছিল তেতিয়া তেওঁলোকে বনাইছিল মোৰ পিছফালে এইটো এটা জাপানীজ বাংকাৰ আমি ৰাস্তাত আহোঁতে আৰু এটা জাপানীজ বাংকাৰ পাইছিলোঁ সেইটো অকণ আকাৰত সৰু কিন্তু এইটো আকাৰতো ডাঙৰ আৰু লোকেশ্যনটো বিৰাট ধুনীয়া সেইকাৰণে দেখাবলৈ যত্ন কৰিলোঁ এয়া অলপ অলপ ভাঙিছে দেখা পাইছে এইবোৰ আমি বনোৱা নহয় জাপানীজসকলে বনোৱা আৰু এইটো গোটেইটো মই দেখা দিছোঁ মই বাংকাৰটো আৰু এই যোনটো জাপানীজ বাংকাৰ এই বাংকাৰটো ইয়াত যোনটো মিনিষ্ট্ৰী অফ শ্বিপিং ইয়াৰ এইটো অফিচ এটা আছে সেই অফিচটোৰ সন্মুখতে আছে আৰু তাৰ সন্মুখতে বৰ ধুনীয়া দৃশ্য সাগৰৰ এখন আন্দামানৰ বিশাল সাগৰ আৰু সাগৰখনৰ পিছফালে এয়া দেখিছে এখন জাহাজ আছে এইবিলাক জাহাজতেই মানুহ কলিকতা বা চেন্নাইলৈ যোনবোৰ যাত্ৰীবাহী মানুহ যায় যাত্ৰীবোৰ এনেকুৱা জাহাজত যায় পিছফালে সেয়া দেখিছে পাহাৰত ডাৱৰে চুই আছে বহুত ধুনীয়া ধুনীয়া জেগা আন্দামান ফুৰিবলৈ আহিলে ইয়ালৈ আহিব জাপানীজ বাংকাৰবোৰ চাব চাই এই যোনটো সৌন্দৰ্যটো সেইটো উপভোগ কৰিব